একেবাৰে সম্পূৰ্ণ বিদায় দিবলৈ ৰাইজ সাজু থাকিব লাগিব। এইখিনি মই ভাবোঁ এই অনশনথলীৰ পৰা আজিৰ দিনৰ বাৰ্তা। অনশন সংঘৰ সময়ত আপুনি উপস্থিত থাকিলে, গতিকে এই মুহূৰ্তত কি বাৰ্তা দিব? মই ভাবোঁ অসমীয়া জাতি এটা সন্ধিক্ষণত উপনীত হৈছে আৰু অসমৰ জাতীয় জীৱনত চাগে যোৱা 70 বছৰত এনেকুৱা এটা মাঘ বিহু কেতিয়াও অসমৰ মানুহে দেখা নাছিল য'ত মেজিৰ জুইত এখন বিধেয়ক উৰিবলগীয়া হৈছিল। মই ভাবোঁ সেইটোৱেই প্ৰমাণ কৰে যে আমি কোনখিনি সন্ধিক্ষণত উপনীত হৈছোঁ। গতিকে মই এটাই ক'ম যে এটা জাতি কেতিয়াও ধৰ্মৰ ওপৰত চিনাকি দি জীয়াই নাথাকে। অসমৰ যিটো জাতীয়তাবাদ, এই জাতীয়তাবাদ কেতিয়াও ধৰ্মৰ ওপৰত প্ৰতিষ্ঠিত নহয়, ভাষাৰ ওপৰত প্ৰতিষ্ঠিত জাতীয়তাবাদ। আজি অসমীয়া ভাষা, অসমীয়া সাহিত্য, অসমীয়া সংস্কৃতিৰ প্ৰতি যদি কোনোবাই ভাবুকি অনা কাম কৰিব বিচাৰিছে তেতিয়াহ'লে মই ভাবোঁ তাৰ বিৰুদ্ধে অসমৰ মানুহে মাত মাতিবই। আৰু মই এজন হিন্দু হোৱাৰ আগতে মই নিজে এজন অসমীয়া, গতিকে মই ভাবোঁ অসমীয়া হিচাপে মোৰ স্বাভিমানত কোনোবাই যেতিয়া কুঠাৰঘাত কৰিবলৈ চেষ্টা কৰিব মই তাৰ বিৰোধিতা কৰিম। সেইকাৰণে মই অনশনস্থলীলৈ আহি অখিল গগৈয়ে এই বিহুৰ বতৰত তেওঁ যিখিনি ত্যাগ কৰিছে মই মুকলিকৈ সমৰ্থন জনাইছোঁ। আৰু অসমবাসীক মই এটাই কওঁ যে এই বিধেয়কখনক লৈ বিজেপিৰ নেতা মন্ত্ৰীসকলে যিধৰণে অপপ্ৰচাৰ চলাইছে আপোনালোকে সেই অপপ্ৰচাৰত ভুল নাযাব। আপোনালোক সজাগ হওক, সচেতন হওক। আৰু সকলো এই 70টা দল সংগঠন বা এওঁলোকৰ বাহিৰেও আৰু বাকী যিবিলাক সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত যিবিলাক দল সংগঠনে এই বিধেয়কখনৰ বিৰুদ্ধে আন্দোলন কৰিছে মই তেওঁলোকৰ প্ৰতিও আহ্বান জনাম যে গাঁৱে গাঁৱে মানুহক বুজোৱাৰ ব্যৱস্থা কৰক এই বিধেয়কখনৰ ভয়াৱহতাৰ দিশটো। এতিয়াও মই ভাবোঁ গাঁৱৰ মানুহে বুজি পোৱা নাই সঠিক ৰূপত আৰু তাৰেই সুযোগ লৈ আছে ইয়াৰ মন্ত্ৰী বিধায়কসকলে। কোনোবা প্ৰভাৱশালী মন্ত্ৰীয়ে 17টা 18টা সমষ্টি বিগত নিৰ্বাচনত গুচি যাব বুলি কৈছিল। মই অসমবাসীক কওঁ যিকেইটা সমষ্টিৰ কথা কৈছে গোকাত মিছা কথা কৈছে বুলি মই 4টা সমষ্টিৰ উদাহৰণ দিলে যথেষ্ট। সৰভোগ সমষ্টিত হেমেন দাস বহুত বছৰ জিকিছিল, উদ্ধৱ বৰ্মন বহুত বছৰ জিকিছিল, তাৰপিছতহে ৰঞ্জিত দাস জিকিছিল। গতিকে যোৱাবাৰ অকল হিন্দু বাংলাদেশীয়ে ভোট দিয়াৰ কাৰণেই হিন্দুৰ হাতত সেই সমষ্টিটো থাকি যোৱা নাই। উদ্ধৱ বৰ্মন আৰু হেমেন দাস কোনো বাংলাদেশী নাছিল, খাটি খিলঞ্জীয়া অসমীয়া আছিল। ঠিক একেদৰে বটদ্ৰা সমষ্টিৰ কথা কৈছে, বটদ্ৰা সমষ্টিত দিগেন বৰা জিকিছিল, বটদ্ৰা সমষ্টিত গৌতম বৰা জিকিছিল, তাৰ পাছত আঙুৰলতা ডেকা জিকিছে। গতিকে দিগেন বৰা আৰু গৌতম বৰাক যদি কোনোবাই বাংলাদেশী বুলি ভাবিছে তেনেহ'লে সেয়া তেওঁলোকৰ মূৰ্খামেই। ঠিক একেদৰে জাগীৰোড আৰু মৰিগাঁও বা জাগীৰোড মঙলদৈ এই সমষ্টিবিলাকৰ নামো কৈছে। জাগীৰোড আৰু মঙলদৈ সমষ্টিটো ৰিজাৰ্ভ এছ টিৰ কাৰণে ৰিজাৰ্ভ হোৱা সমষ্টি, গতিকে তাত কোনো বাংলাদেশী মূলৰ মানুহ কেতিয়াও বিধায়ক হ'ব নোৱাৰে। এইবিলাক গোকাত মিছা কথা এনেকৈ অপপ্ৰচাৰ চলাইছে, গতিকে মানুহ সজাগ হওক, সচেতন হওক। এইবিলাক ভুৱা কথাত কোনেও যাতে ভুল নাযায় মই সেইটোৱেই এইখিনি মুহূৰ্তত অনশনস্থলীৰ পৰা অনুৰোধ। বাপতি শাসন বিহুটোৰ সময়তো যিসকল নাগৰিকে, যিসকল বুদ্ধিজীৱীয়ে আৰু যিসকল ৰাইজে আহি ইয়াত আমাৰ এই অনশনৰ অনুষ্ঠানটোক সফল কাম কৰি তুলিলে মই তেখেতসকল সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অজিত ভূঞা ডাঙৰীয়া, নিতুমণি শইকীয়া ডাঙৰীয়া, কালি মনোজ গোস্বামী ডাঙৰীয়া আহিছে, আমাৰ অসম কাকতৰ প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়া আহিছে, অসমৰ সকলো সংবাদ মাধ্যমৰ মুৰব্বীসকল এই বিহুৰ মাজতো যে এনেকৈ আহি আমাক শুভেচ্ছা জ্ঞাপন কৰিলে, আমাক সম্ভাষণ জনালে, তাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বিহুৰ মাজত নাগৰিকসকলে কালি ৰাতি 2 বজালৈকে আহি যিধৰণে আমাক উৎসাহিত কৰিলে আৰু আজি এতিয়া সামৰণি পৰ্যন্ত যিধৰণে তেখেতসকলে অধীৰ উৎসাহেৰে ৰৈ থাকিলে তাৰ কাৰণে সকলোলৈকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এই কথাটোৱে প্ৰতিপন্ন কৰিছে যে অসমীয়া জাতিয়ে কোনোপধ্যে এই জাতীয় সংকল্পটো এৰি নিদিয়ে। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিবৰ কাৰণে এতিয়া আমি সকলো একলগ, সাংবাদিকসকল আমাৰ লগত আছে, জাতীয় সংগঠনসমূহ আমি আছোঁ, ৰাজনৈতিক দলবিলাক আছে, বুদ্ধিজীৱী সমাজ আছে, মহিলা সমাজ আছে, সকলোবিলাক ঐক্যবদ্ধ হৈ আনকি আজি আপোনালোকে দেখিলে যে দিব্যাংগসকলেও আজি এই অনুষ্ঠানত আহি অংশগ্ৰহণ কৰিলে। গতিকে চৰকাৰে এই গোটেই বিষয়টো চাই চিতি
অনতিবিলম্বে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু যদি নকৰে তেতিয়াহ'লে আমি সমগ্ৰ অসমবাসী ৰাইজে ৰাজপথলৈ ওলাই আহি সৰ্বাত্মক গণপ্ৰতিৰোধৰ জৰিয়তে এক জাতীয় আন্দোলনৰ ৰূপ দি এই বিধেয়কখন বাতিল কৰিবৰ কাৰণে বাধ্য হ'ম। গতিকে সেই পৰিস্থিতিলৈ যাতে ৰাজ্যখন নাযায়, বিশাল আইন শৃংখলাৰ সমস্যাৰ যাতে সৃষ্টি নহয় তাৰ আগতে এই বিহুৰ দিনটোত আমি কামনা কৰিছোঁ যে শাসক শ্ৰেণীৰ তেওঁলোকৰ বোধোদয় হওক, তেওঁলোকে বুজি উঠক আৰু অনতিবিলম্বে এই বিধেয়কখন বাতিল কৰিবৰ কাৰণে সিদ্ধান্ত লওক। নহ'লে কিন্তু কাৰো ৰক্ষা নাই, বিজেপি দলক কোনো পৰ্যায়ে অসমত শান্তিত থাকিবলৈ দিয়া নহ'ব। 19ৰ নিৰ্বাচনততো বিজেপিক সম্পূৰ্ণ পৰাভূত কৰা কবই, অসমৰ ৰাজনীতিৰ পৰাই বিজেপিক সম্পূৰ্ণৰূপে উঘালি পেলোৱা হ'ব আৰু এতিয়াৰ পৰা আমি সকলোৱে পৰামৰ্শ অনুসৰি গাঁৱলৈ যাম আৰু গাঁৱত গৈ ৰাইজক সংগঠিত কৰি গাঁও চাহ বাগানৰ বস্তি এলেকা বা লাইন আৰু অন্যান্য ৱাৰ্ডবিলাকলৈ গৈ আমি সমগ্ৰ ৰাইজক ঐক্যবদ্ধ কৰি বিধেয়কখন বাতিল কৰাৰ সংগ্ৰামক এক জাতীয় আন্দোলনত পৰিণত কৰিম। ধন্যবাদ। জয় অসম। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল হ'ব লাগিব। অনশন ভংগ কৰি অসমবাসী ৰাইজক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ এইকাৰণে জ্ঞাপন কৰিছোঁ যে আজি ভেলাঘৰৰ সন্মুখত সকলোৱে গামোচা উত্তোলন কৰিলে, নিজৰ গাঁৱে গাঁৱে গামোচা প্ৰদৰ্শন কৰিলে, ঘৰৰ আগফালে গামোচা প্ৰদৰ্শন কৰিলে আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক এই জাতিদ্ৰোহী বিধেয়কখনক আপোনালোকে জ্বলাই দিলে। গতিকে সকলো অসমবাসীক আমি ধন্যবাদ জনাইছোঁ। দ্বিতীয়তে আজিৰ এই অনশনটোৰ জৰিয়তে এটা কথাই কৈ দিব খুজিছোঁ যে যদিহে সঁচাকৈ চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক আনে তেতিয়াহ'লে কিন্তু চৰকাৰে ৰেহাই নাপাব, চৰকাৰ আৰু বিজেপি আৰু আৰ এছ এছ অসমৰ মাটিৰ পৰা উচন হৈ যাব লাগিব। সেইকাৰণে এই সংকল্প দেখুৱাবৰ কাৰণে, এই সংকল্পৰ কথা সমগ্ৰ ভাৰত চৰকাৰক দেখুৱাবৰ কাৰণে আৰু এই সংকল্প সমগ্ৰ অসমবাসীৰ সন্মুখত তুলি ধৰিবৰ কাৰণে আজি আমি এনেকৈ যোৱা 24 ঘণ্টা অনশনত বহিলোঁ। এই অনশনত যি হাজাৰ হাজাৰ মানুহে আহি সঁহাৰি প্ৰদৰ্শন কৰিলে আৰু স্বতঃস্ফূৰ্তভাৱে আহি সঁহাৰি প্ৰদৰ্শন কৰিলে, এইটোৱে আমাক অধিক শক্তিশালী কৰিলে। এতিয়াৰ পৰা গাঁৱলৈ যাম, গাঁৱৰ মানুহক সজাগ কৰিম, চাহ বাগানলৈ যাম, লাইনৰ মানুহক সজাগ কৰিম, চৰ চাপৰিলৈ যাম, চৰ চাপৰি মানুহক সজাগ কৰিম, ৱাৰ্ডৰ মানুহবিলাকক, টাউনৰ মানুহক সজাগ কৰিম আৰু সকলো মানুহক ৰাজপথলৈ উলিয়াই আনি এই বিধেয়কখন বাতিল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিম। এই সংকল্প গ্ৰহণ কৰিছোঁ, আমি যুঁজিম, আমি জিকিম। পৰৱৰ্তী পৰ্যায়ত যি নাগৰিকত্ব সংশোধনী বিধেয়ক লৈ যেনেদৰে আন্দোলনটো কিদৰে লৈ যাব ইতিমধ্যে তেখেতে লৈছে, কি ক'ব বিচাৰিব? এটা সৰ্বাত্মক জাতীয় সংগ্ৰামৰ কাৰণে নিজকে প্ৰস্তুত কৰিছোঁ, সটো সংগঠন আমি প্ৰস্তুত হৈছোঁ আৰু এবাৰ স্পষ্ট যিকোনো প্ৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিব লাগিব। অসমীয়া জাতিটোক সৰ্বানন্দ সোণোৱালে বিশ্বাসঘাতক কৰিছে, চূড়ান্তভাৱে প্ৰতাৰণা কৰিছে। গতিকে আমি ভাবোঁ আজি বিহুৰ দিনা, মেজি উৰুকা দিনা আমি আজি অনশনত বহিছোঁ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শুভ চিন্তা যাতে উদয় হয়, সেইকাৰণে আমি শেষবাৰৰ কাৰণে বহিলোঁ। এইটো কথা স্পষ্ট কাৰণ আপোনালোকে জানে 31 জানুৱাৰীৰ পৰা ৰাজ্যসভাৰ ছেচন আৰম্ভ হ'ব। গতিকে ৰাজ্যসভাৰ ছেচনত যাতে ভাৰতীয় জাতীয় কংগ্ৰেছে ঐতিহাসিক দায়িত্ব পালন কৰিবৰ কাৰণে, ঐতিহাসিক দায়িত্ব পালন কৰিবৰ কাৰণে আমি আহ্বান কৰিছোঁ। আৰু যদি ভাবোঁ কংগ্ৰেছে যদি লোকসভাত যিধৰণে দুৰ্বলতা দেখালে তেওঁলোকৰ, গতিকে সেইদৰে যদি তেওঁলোকে ভূমিকা গ্ৰহণ কৰিবলৈ হয় তেতিয়াহ'লে মনত ৰাখিব যে আমাৰ বিলখন গৃহীত হৈ যাব আৰু সেইটো হ'লে বিজেপিৰ দৰে বিশ্বাসঘাতক বিজেপিৰ দৰে জাতীয় কংগ্ৰেছো কিন্তু বিশ্বাসঘাতক দল হিচাপে অসমৰ জাতীয় জীৱনৰ পৰিৱৰ্তিত হ'ব। গতিকে মই ভাবোঁ এই ঐতিহাসিক সুযোগটো কংগ্ৰেছেও গ্ৰহণ কৰিব লাগে, জাতীয় কংগ্ৰেছে গ্ৰহণ কৰিব লাগে আৰু অসমৰ ৰাইজক আহ্বান জনাইছোঁ যে আমি সৰ্বাত্মক এটা আন্দোলনৰ ফালে যদি আমি ৰাইজ গুচি যাব নোৱাৰোঁ তেতিয়া দিল্লীয়ে আমালৈ কেতিয়াও ভয় নাই। গতিকে এটা সৰ্বাত্মক আন্দোলনৰ ফালে যাবৰ কাৰণে ৰাইজ এতিয়াৰ পৰা সজাগ হ'বৰ কাৰণে, ৰাইজক এতিয়াৰ পৰা সচেতন হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু ভাবোঁ যদি জাতিটোৱে নাথাকে, যদি আমাৰ মাটিয়ে নাথাকে তেতিয়া আমি থাকি কি কৰিম? আমি যদি সংখ্যালঘু হৈ যাওঁ, আমি যদি অসমতে ভগনীয়া হৈ যাওঁ তেতিয়াহ'লেতো অসম নাথাকিব। গতিকে সেইকাৰণে এতিয়া আমি মৰণপণ যুঁজৰ বাহিৰে বিকল্প নাই। গতিকে জাতি জাগ্ৰত হ'ব লাগে, জাতিটা জাগি উঠাৰ সময় এইখিনি আহ্বান জনালোঁ। নিশ্চয়কৈ এইদৰেই যি পহিলা বিহুৰ দিনাই সংকল্প লৈছে যে বিধেয়কখনক লৈ কিদৰে আগন্তুক দিনত
যুঁজি যাব আৰু ৰাইজে কিদৰে সঁহাৰি জনাব পৰৱৰ্তী পৰ্যায়তহে পদক্ষেপ যি পৰৱৰ্তী দিনত দেখা পোৱা যাব।